টাই আহোম পৰম্পৰা আৰু ৰীতি নীতিৰে অৱসৰপ্ৰাপ্ত শিক্ষক তথা টাই পণ্ডিত পূৰ্ণকান্ত গগৈ শেষকৃত সম্পন্ন। জন্ম হ'লে মৃত্যু হ'বই, যুগে যুগে চলি অহা এই আপ্ত বাক্যশাৰী ক'বলৈ সহজ যদিও কেতিয়াবা কঠিন হয় ইয়াক মানি ল'বলৈ। এই চিৰাচৰিত ধ্ৰুৱ সত্যৰ ওচৰত হাৰ মানি সামান্য শাৰীৰিক অসুস্থতাৰ দোহাই দি চিৰদিন চিৰকালৰ বাবে বুধবাৰে অনন্ত ধামলৈ গুচি গ'ল আমাৰ আটাইৰে পূজ্য মানৱ সম্পদ গঢ়দেউতা নিষ্ঠাবান অৱসৰপ্ৰাপ্ত শিক্ষক তথা টাই ভাষা সংস্কৃতিৰ একনিষ্ঠ সাধক তিনিকুৰীয়া গাঁৱৰ পূৰ্ণকান্ত গগৈ। এইগৰাকী জনপ্ৰিয় ব্যক্তিৰ মৃত্যুৰ বাতৰি বিয়পি পৰাৰ লগে লগে চৌদিশে বিৰাজ কৰে এক শোকাকুল পৰিৱেশ। এই পৰিৱেশৰ মাজতে আজি পুৱাৰ ভাগতে অগণন আত্মীয় কুটুম আৰু শুভাকাংক্ষীয়ে অশ্ৰুসিক্ত নয়নেৰে তেওঁক জনাই শেষ শ্ৰদ্ধাঞ্জলি। ইয়াৰ পিছতে তেওঁৰ নশ্বৰ দেহ গায়ন বায়নসহ শ্মশানলৈ নি অগণন গুণমুগ্ধৰ উপস্থিতিত টাই আহোম পৰম্পৰা আৰু ৰীতি নীতিৰে মৈদান দিয়া কাৰ্য সমাপন কৰা হয়। অতি আকস্মিকভাৱে পূৰ্ণকান্ত গগৈয়ে এনেদৰে মৃত্যুক সাৱটি লোৱাত টেঙাখাটৰ বহু বিশিষ্ট ব্যক্তি আৰু দল সংগঠনে শোক প্ৰকাশ কৰি বিদেহ আত্মাৰ চিৰশান্তি কামনা কৰাৰ লগতে শোক সন্তপ্ত পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰিছে। টেঙাখাট দেওঘৰীয়া গাঁৱৰ বিশিষ্ট টাই সাহিত্য সভাৰ এজন প্ৰাক্তন পণ্ডিত তথা দেওঘৰীয়া এম ই স্কুলৰ প্ৰাক্তন প্ৰতিষ্ঠাপক শিক্ষক, হিন্দী শিক্ষক, তেখেত যোৱাকালি পৰলোকগামী হ'ল। তেখেতৰ এই অঞ্চলত যথেষ্ট সামাজিকভাৱে তেওঁ জড়িত হৈ আছিল। আমাৰ টেঙাখাট আঞ্চলিক জ্যেষ্ঠ নাগৰিক সন্মিলনৰ তেওঁ এজন বিশিষ্ট লোক আছিল সদস্য হিচাপে, আৰু তাৰ উপৰিও টাই আহোম সভাৰ তেওঁ এজন সদস্য আছিল। তেখেতৰ এই বিয়োগত আমি অতি মৰ্মাহত হৈছোঁ। তেখেত আজি তেখেতৰ প্ৰায় 84 বছৰ হৈছে, তেখেত এই সংসাৰৰ পৰা বিদায় লৈছে। তেখেতৰ যিখিনি কাৰ্য আছিল জীৱিত কালত সেইখিনি স্মৰণীয় হৈ ৰ'ব, আৰু তেখেত এজন অতি নিৰ্জু স্বভাৱৰ লোক আছিল। আৰু তেখেতৰ প্ৰায় একে লগতে আমি স্কুলীয়া শিক্ষা গ্ৰহণ কৰিছিলোঁ। তেখেতৰ সকলোখিনি কাৰ্য আমি ভালমতে আমাৰ মনত আছে। এজন শান্ত শিষ্য লোক আছিল, এজন অতি অমায়িক ভদ্ৰলোক আছিল। তেখেতৰ এই বিয়োগত আমি অতি মৰ্মাহত হৈ তেখেতৰ পৰিয়ালবৰ্গ তথা সকলোটিকে আমি যেন সমবেদনা জ্ঞাপন কৰিছোঁ। তেখেতৰ আত্মাই যেন চিৰশান্তি লাভ কৰে, গুৰু ভগৱন্তই তেওঁক যেন বৈকুণ্ঠত স্থান দিয়ে, তাকে আমি কামনা কৰি আজি এই অন্ত্যেষ্টিক্ৰিয়াৰ সময়ত ভগৱানলৈ আমি প্ৰাৰ্থনা জনাইছোঁ। এইগৰাকী পূজনীয় সৰ্বৰসী ব্যক্তিৰ মৃত্যুত টেঙাখাট লাইভৰ তৰফৰ পৰাও যাচিলোঁ একাজৰি অশ্ৰু অঞ্জলি। ৰূপম গগৈ আৰু নৱকুমাৰ গগৈ, ৰিপৰ্ট টেঙাখাট লাইভ।
সদ্য মেট্ৰিক উত্তীৰ্ণসকলৰ বাবে সুখবৰ। ৰূপালী জয়ন্তী বৰ্ষত দিহিং ভেলী হায়াৰ ছেকেণ্ডেৰী স্কুলৰ বিশেষ